বেদেতিৰ যিখন সাপ্তাহিক বজাৰ, সেই সাপ্তাহিক বজাৰখনত পুনৰ নিৰ্মাণৰ বাবে 2,30,00,000 টকা ব্যয় সাপেক্ষে আটকধুনীয়া বজাৰ গৃহ নিৰ্মাণৰ আজি আমি আধাৰশিলা স্থাপন কৰিলোঁ। ইয়াত মই চাইছোঁ গোটেই ড্ৰয়িং, গোটেই ডিজাইনবিলাক সুন্দৰ আছে, ড্ৰেইন আছে, চোলাৰ লাইটো ইয়াতো দিছে, 30টা চোলাৰ লাইট আছে, পানীৰ ব্যৱস্থা আছে, টয়লেটৰ ব্যৱস্থা আছে। আমাৰ জিলাৰ উপায়ুক্ত ডাঙৰীয়া আজি ইয়াত এই আধাৰশিলা অনুষ্ঠানত উপস্থিত আছিলে। আৰু ইয়াৰ পিছৰ ফেজতো আৰু বজাৰখনৰ পুনৰ নিৰ্মাণৰ কাৰণে আৰু ধন আবণ্টন হ'ব, আৰু কৃষক ৰাইজৰ যিখিনি উৎপাদিত সামগ্ৰী, সেই সামগ্ৰীখিনি বজাৰখনত পোনপটীয়াকৈ বিক্ৰী কৰা এটা যিটো কেন্দ্ৰ, অসম চৰকাৰে ৱৰ্ল্ড বেংকৰ যোগেদি এই কামখিনি কৰিবলৈ গৈ আছে। মই ভাবোঁ যে কৃষক ৰাইজ যথেষ্ট উপকৃত হ'ব। ধন্যবাদ।